নালাগেও আৰু আহিব উভতি তুমি। সোঁৱৰণিবোৰ ভুতলি ভুতলি ভাবিছিলোঁ প্ৰতিশ্ৰুতিবোৰ তুমি কোৱাৰ দৰে সঁচা বুলি জীৱনত। হয় ভুল হ'ল মোৰ, দুদিন জীৱনটোত তোমাকেই লৈছিলোঁ জীৱনৰ পাটকটীয়া বুলি। তোমাৰ হাতত হাত ধৰি মন্দিৰৰ সেই ওখ পৰ্বতত পূজাৰীৰ ৰাগত অশ্ৰু বুলিবলৈ আজি কি জানা একোৱেই নাই। মনত পৰিলেই চকুহাল সেমেকি উঠে বৰ গৈও। সুখে থাকা তুমি আৰু সুখী হোৱা। আশাৰ বুকুখন ভাঙি যোৱাতকৈ আছো দিয়া জীয়াই এনেকৈ থাকিম নিৰলে নিৰলে। এতিয়াতো তোমাৰ অৱহেলাৰ কাৰণ হৈ জানো মই উঠা নাই। তুমি চাগে সুখী ন, তুমি ক'লেই দৌৰ মাৰি গৈছিলোঁ, কিন্তু কি কৰিম কোৱা। তোমাৰ প্ৰতিটো খবৰেই মোৰ কাণত আহি বাহি পৰিছিল। এতিয়াতো মোৰ অধিকাৰৰ চৰ্তই নুঠে। জানো তুমি সুখী আছা আৰু সুখী হোৱা পৰ্যাপ্ত মানে। হয় মই নিলজ্জ প্ৰেমিক, কি কৰিম কোৱা। এটাই মোৰ অপৰাধ কি জানা, একবিংশ শতিকাৰটো তোমাক যে ভাল পাওঁ, সেই তাহানিত তোমাক খোৱাৰ দৰে শীতৰ বসন্তত। আৰু চোৱা তুমি দিয়া প্ৰতিশ্ৰুতিবোৰ আজি খহিছে মোৰ চকুৰ পৰা লুটক হৈ। আজিয়ে বুজি পালোঁ কি জানা, মানুহে তেওঁক ভাল পাব লাগে যি তোমাক তোমাতকৈও বেছি ভাল পায় আৰু বুজি পায়। সেয়া জানো মই কোৱা কথা, হাজাৰ কবিৰ গীতে গীতে হাজাৰ গায়ক গায়িকাৰ গীতে গীতে প্ৰাণ পাই উঠে। নহয় জানো, তুমি সময় হ'লে এবাৰ মোৰ কথা ভাবিবাচোন। নাই দিয়া, কি কৰিম কোৱা, মোৰ হৃদয়ত কি জানা তুমি দি যোৱা মৃত্যুৰ জংকাৰবোৰে মোক ক'ব খোজে মই যে তোমাক কিমান ভাল পাওঁ আনদিনাৰ দৰে। তুমি সদায় কোৱা গধূলি ঘৰমূৰৰ পথত, কোনোবা ৰেষ্টুৰেণ্টত, কোনোবা হোটেলৰ বন্ধ কোঠাত তুমি মোক কৈছিলা তোমাৰ চিৰজীৱনৰ লগৰী মই। আজি বিধ্বংসমুখী মই সেউজীয়াবোৰ আঁকি আঁকি তোমাৰ নামৰ কবিতাটোৰ ছন্দত ফুটলিছোঁ। শিকলিয়ে মেৰিয়াই মেৰিয়াই নিজ শেষ কৰি চোৱাচোন আজি মই ক্ষত বিক্ষত হৈছোঁ নি বাৰু। তুমি কোৱা কথাবোৰ এনে লাগিছে, কেতিয়াবা জানা ফুলপাহক সুধিবৰ মন যায় তুমি কেনেকৈ ইমান স্বাৰ্থপৰ এজাক বৰষুণত দি দিও। থাকি মানে সদায় জীয়াই তুমি সেউজীয়া জীৱনৰ বসন্তৰ ফুলাম ছাতিটো মেলি। আৰু ফুলপাহক ক'ব মন যায় চোৱা তোমাৰ পাহিবোৰ সৰিছে। তুমি হয়তো বুজি পাইছা মোৰ কথাবোৰ। দিয়া, বহু ক'ব লগা আছিল আৰু নকওঁ, থাকিম এনেকৈ দিয়া শূন্যতাৰ বুকুত এখোজ দুখোজকৈ সেউজীয়াবোৰ বুটলি অকলে অকলে তোমাৰ চুৰ।